হেল্ল' বিকাশ, তুমি তোমাক প্ৰথমতে আমাৰ ইউটিউব চেনেল ৰদাই দিলে চানচাইনলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ ধন্যবাদ, বহুত বহুত বেছি ধন্যবাদ। তুমি প্ৰথমবাৰ যিহেতু আমাৰ চেনেলত আহিছা আজি, খুবেই ভাল লাগিছে আৰু খুব ভাল লাগিছে তুমি আৰু তোমাৰ 1 লাখ ছাবস্ক্ৰাইবাৰ খুব সোনকালে পাৰ কৰিলে, খুব ভাল লাগিছে আৰু কংগ্ৰেচুলেশ্যনছ, পলমকৈ হ'লেও কংগ্ৰেচুলেশ্যনছ তোমাক। ধন্যবাদ ধন্যবাদ, আৰু ভিডিঅ'বিলাক কষ্টৰ ধন্যবাদ ফলত কষ্টৰ ফলত তুমি এইখিনি পাৰ কৰিছা আজি, খুবেই ভাল লাগিছে। ৰাইজৰ মৰম আশীৰ্বাদ দিলি। আৰু যিহেতু অসমৰ চিটুৱেশ্যন, অসমৰ বুলি নহয় গোটেই ৱৰ্ল্ডৰ চিটুৱেশ্যন খুব এটা মানে বেয়া এটা পৰিস্থিতিত আছে, তো আমি ক'তো ওলাই যাব নোৱাৰোঁ, আমি সকলোৱে ঘৰত থাকিব লাগিব যাতে পৰিস্থিতি ভাল হ'ব পাৰে। তো সেইটো এনেকুৱা এটা চিটুৱেশ্যনত তুমি কেনেদৰে তোমাৰ সময়খিনি পাৰ কৰি আছা আৰু বৰ্তমান তুমি আছা ক'ত, প্ৰথমতে মোক সেইটো কোৱা। ঘৰতে আছো, মই নিজে ঘৰতে আছো এতিয়া বৰ্তমান, মই ঘৰতে আছো আৰু গুৱাহাটীতে হয় মোৰ ঘৰ, যিসকলে মোৰ ছাবস্ক্ৰাইবাৰ তেওঁলোকে জানে। আৰু এতিয়াতো পৰিস্থিতি খুবেই বেয়া হৈ আছে, সকলোৱে জানে। এতিয়া তাৰ সংখ্যা মানে কৰোণা আক্ৰান্ত সংখ্যা বৃদ্ধি হৈ গৈ আছে দিনক দিনে। মই এইটো কব বিচাৰিম যে আপোনালোকে সকলোৱে যেন ঘৰতে থাকে, ঘৰৰ পৰা ওলাই নাযায়, ষ্টে হোম ষ্টে চেফ, আৰু লগতে যদি ইমাৰজেঞ্চি একদম মেডিকেল ইমাৰজেঞ্চি কাম নাথাকে ওলাই যাবই নালাগে। এতিয়া এইখিনি টাইমতো বহুত বেয়া, এতিয়া পৰিস্থিতি আৰু বেয়া হৈ গৈ আছে। আৰু আপোনালোকে ভাবো যে যিকোনো বস্তু লাৰিলে যেন সেই বস্তুত কৰোণা আছে। মই আজি মই ব্লগতো কৈছো, আপোনালোকে ধৰক ঘৰৰ বাহিৰত মানে আপোনালোকে চিনি নাপাব, ঘৰৰ গেটটো হওক বা বাহিৰৰ পৰা কিবা চিপ্ছৰ পেকেট বা কিবা বিস্কুটৰ পেকেট আনিছে, চব বস্তুতে বাহিৰৰ পৰা যিকোনো সামগ্ৰী আনিছে, চব্জি আনিছে, বিস্কুটৰ পেকেট আনিছে, যিকোনো বস্তু মানে অনাৰ লগে লগে বস্তুখিনি ভালকে ধুব লাগে। চব বস্তুতে যেন ভাবো আপোনালোকে কৰোণা আছে, কাৰণ এতিয়া কব নোৱাৰি কত কত গোটেইখিনি আপোনালোকে গমে পাইছে, মানুহবিলাক চব ফালে এতিয়া সেই হৈছে। তোমাৰ দৰ্শকসকলে নিশ্চয় ভাল পাব তোমাৰ পৰা এইখিনি কথা শুনি পেলাই, আৰু নিশ্চয় এইটো বস্তু ব্যৱহাৰ কৰিব লাগিব, এইটো বুজি পাইছে, এইটো ব্যৱহাৰ কৰিব লাগিব। আৰু আৰু এই বস্তুটো লাগিব, হয় নহয়, মাস্ক মুখত লগাব লাগিব, গোটেইখিনি থৈ দিছো মই ওলাই গ'লে, অকমান হলেও যদি ওলাই যাওঁ তেতিয়া লাগিব, চিংগেলকে হলেও ওলাই গ'লে নিশ্চয় নিশ্চয় এমাৰজেঞ্চি কাম থাকিলে ওলাই যোৱাটো সেইটো পুৰা চেফলি ওলাব লাগিব। এইকেইদিনে একদম বি কেয়াৰফুল, আৰু লগতে আপোনালোকে ওচৰত থকা দুখীয়া মানুহবিলাকো সহায় কৰিব পাৰে, আৰু লগতে অসম চৰকাৰে আৰোগ্য নিধিটো আপোনালোকে 10 টকা 20 টকা যিমানখিনি পাৰে ডনেট কৰি দুখীয়াবোৰক সহায় কৰিব পাৰে। সেইখিনি আপোনালোকে অনুৰোধ থাকিল যে আপোনাৰ ঘৰত যিমান পাৰে এটা ঘৰক হওক দুটা ঘৰক হওক আপোনালোকে সহায় কৰিব পাৰে। আৰু তুমি তুমি সময়খিনি কেনেকে পাৰ কৰি আছা ঘৰত ইমানখিনি সময় ধৰি? এনে কিবা কিবি কন্টেন্ট কি নেক্সট ব্লগ কি দিওঁ কন্টেন্টৰ কথা ভাবো, তাৰপিছত ফিল্ম মুভি চাই আছো, বহুত আমাজন প্ৰাইম আছে, মোৰ আমাজন প্ৰাইমত পুৰা মুভি চাই আছো। মাদাৰী 2খন চালো যোৱাকালি, বঢ়িয়া ফিল্ম, আপোনালোকে চাব যদি ফ্ৰী আছে আমাজন প্ৰাইমত মাদাৰী 2খন চালো, বহুত ভাল লাগিছে মুভিখন। আৰু এনেকে কৰি আছো আৰু ঘৰত মুভি চাই আছো, তাৰপিছত তুমি শুই আছো, উঠি আছো, বহি আছো, অলপমান কিতাপ পঢ়ি আছো, যিহেতু কলেজত পঢ়ি আছো কিতাপ চিতাপ অলপমান পঢ়ি আছো, আৰু সেই ইউটিউবত ভিডিঅ' চাই আছো, ফিল্ম চাইছো, সেনেকে কৰি মেলি টাইম পাছ কৰি আছো। আমি এতিয়া ঘৰত আছো, হোৱাটছআপ, ফেচবুক, টিকটক, ইউটিউব এইবোৰ চাই পেলাই সময় কটাই আছো। আৰু বহুতে কি কৰি আছে মানে কিছুমান মানে কি কয় উৰা বাতৰি, উৰা বাতৰি মানে বিয়পাই আছে, কিছুমানে নাজানে যে নিউজটো সঁচা হয় নে মিছা হয়, সিহঁতৰ তাতে আহিছে সিহঁতে শ্বেয়াৰ কৰিছে। চ' আপোনালোকে উৰা বাতৰি প্লিজ শ্বেয়াৰ নকৰিব, কাৰণ এতিয়া আমি ঘৰত বহি টিকটক, ফেচবুক, ইউটিউব চাই আছো, যদি উৰা বাতৰি এনেকে উৰি থাকে চৰকাৰে বেছি দিন নালাগে ইণ্টাৰনেটটো বন্ধ কৰাই দিয়াত, আৰু ইণ্টাৰনেট ইণ্টাৰনেট বাৰু বন্ধ নহয়, কিন্তু এনেকুৱা যদি উৰা বাতৰি প্ৰচাৰ কৰি থাকে ৰাইজে, কিছুমান আছে এচামে আছে যদি এইবিলাক এনেকে প্ৰচাৰ কৰি থাকে, তেনেহ'লে নিশ্চয় হয়তো কিবা এটা অঘটন হ'ব পাৰে আৰু বেয়াকে। কঠোৰ ব্যৱস্থা ল'ব আৰু এনেকুৱা এনেকুৱা কাম কৰিব নালাগে, নিজে ছেফ থাকিব লাগে, ভাল থাকিব লাগে আৰু আনকো হেল্প কৰিব লাগে যাতে চবেই ছেফ থাকিব পাৰে, ভালে কুশল থাকিব পাৰে। আৰু তুমি গান চান গাই আছা নাই, ডান্স চান্স কৰি আছা নাই ঘৰত, গান গোৱা নাই তুমি?
শেষত তোমাক সুধিম যে তোমাৰ এটা টেগলাইন হাই হেল্ল' নমস্কাৰ বুলি, সেইটো যদি এবাৰ কৈ দিয়া। ঠিক আছে, নিশ্চয় কৈ দিম। হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। খুব সুন্দৰ, তুমি এই ৰাতি 12টামান বজাত এইখিনি সময় দিলা, বহুত ভাল লাগিলে। শেষত তুমি নিজৰ দৰ্শকসকলৰ বাবে কি ক'বা? মই আকৌ এবাৰ এটা কথা ক'ম যে আপোনালোকে ষ্টে হোম ষ্টে চেফ, ঘৰত থাকক, ঘৰত থাকি নিজৰ লগত নিজৰ পৰিয়াল পৰিয়ালৰ লগত গোটেই দেশখন বচাওক, এইখিনি ক'ব বিচাৰিম। বহুত বহুত ধন্যবাদ, তুমি এইখিনি সময় দিলা ৰাতি, আৰু খুব ভাল লাগিলে। তুমিও চেফ থাকা আৰু ঘৰত থাকা, তাকে তাকে কামনা কৰিলো। আৰু তোমাকো বহুত বহুত বেছি ধন্যবাদ থাকিল তোমাৰ চেনেলটো মোক এনেকে লোৱাৰ বাবে, আৰু তোমাৰো যেন চেনেলটো অতি সোনকালে মানে উজ্জ্বল ভৱিষ্যত কামনা কৰিলো তোমাৰ লগতে তোমাৰ চেনেলটো। বহুত বহুত ধন্যবাদ।